প্রথমে মই সংগীতায় বনালো সকলকে আনতা নতুন ভিডিওলে স্বাগতম জানালো আজি আপোনালোকৰ কাৰণে হাফ কেজি ভেনিলা স্পঞ্জ কেকৰ ৰেচিপি এটা আগবঢ়াইছো আৰু সাখুয়া কাপৰ হিচাপেৰে মই দেখুৱাইছো কাৰণ কেবাগৰাকীও সাবস্ক্রাইবাৰে কৈছিলে যে সাখুয়া কাপৰ হিচাপ এটা দিবলে গতিকে আজি মই ভিডিওটো তাকে দেখুৱাম আশা কৰিছো আপোনালোকে ভাল পাব গুটেখিনি ষ্টেপ বাই ষ্টেপ দেখুৱাই গৈছো ভিডিওটো শেষৰলৈকে চাই থাকিব তেনেহলে আহক বেছি দেৰি নকৰো ভিডিওটোৰ মাজলৈ আমি আগবাঢ়ো প্ৰথমতে মই কেক টিনটো ৰেডি কৰি লৈছো এয়া এটা 6 ইঞ্চৰ কেক টিন লৈছো তাতে অলপ ৰিফাইন তেল এনেদৰে খানি লৈছো চাৰিওফালে তাৰ পিছতে এখন বগা কাগজ কেকটোৰ বাটিটোৰ সাইজত কাটি লৈ ইয়াতে পাতি দিলো কাগজখিলাৰ ওপৰতো অলপ ৰিফাইন তেল খানি দিছো এয়া আমাৰ কেক টিন ৰেডি হৈ গ'ল এতিয়া কেক টিনটো সাইডত ৰাখি দিম এতিয়া মই চেনিখিনি পিছি লম ইয়াত মই সাখুৱা কাপেৰে একাপ চেনি লৈছো দেখিছে কাপটো বহুত বেছি ডাঙৰো নহয় আৰু একেবাৰে সৰু নহয় ইয়াত 90 গ্রাম চেনি আছে এটা মই মিক্সি বাটিটোলে চেনিখিনি দি ললো আৰু এতিয়াখিনি এনেদৰে পিছি আনিছো এতিয়া মই কেকৰ বেটাৰখিনি বনাই লম তাৰ কাৰণে ইয়া ডাঙৰ শুকান বাটি এটা লৈছো আৰু ব্লেন্ডাৰৰ হুইক্স গিতালো যাতে শুকান হয় মানে পানী লাগি নাথাকে হেতু মন কৰিব তাৰ পিছতে দুটা ৰুম টেম্পৰেচাৰ থকা কণী লৈছো যদি ফ্ৰিজত থয় তেতিয়াহলে 1 ঘণ্টামানৰ আগতে উলিয়াই ৰাখিব এতিয়া কণীকেইটা এনেদৰে ভাঙি লৈছো আপোনালোকে ইচ্ছা কৰিলে 3টা কণীও দিব পাৰে এতিয়া মই এডাল ইলেক্ট্ৰিক ব্লেন্ডাৰ লৈছো আৰু ব্লেন্ডাৰডালেৰে কণী দুটা ভালদৰে বিট কৰি লম এইদৰে হাই স্পীডত 4-5 মিনিটমান সময় বিট কৰিব লাগিব এয়া মই এনেদৰে 4 মিনিটমান বিট কৰি ললোঁ দেখিছেনে ক্ৰীমৰ দৰে হৈ পৰিছে এনেধৰণৰ হৈ যাব আৰু তেতিয়া কেকটো খুবেই স্পঞ্জি হয় লগতে বগা হ'ব মানে বহুত ভাল হ'ব আপোনালোকেও এনেদৰে ফেটি ল'ব 4-5 মিনিটমান এয়া হৈ গ'ল এতিয়া ইয়াতে বাকীখিনি সামগ্ৰী আমি যোগ কৰিম এতিয়া আগতে পিচি ৰখা চেনিখিনি ইয়াতে যোগ কৰি দিছোঁ চেনিখিনি আপোনালোকে কম কমকৈ 4-বাৰমানতো শেষ কৰিব পাৰে মই একেবাৰতে দি লৈছোঁ আৰু ব্লেণ্ডাৰ চুইচটো অফ কৰি প্ৰথমতে এনেকৈ মিলাই লৈছোঁ নহ'লে গালৈকে উৰি আহে এতিয়া ব্লেণ্ডাৰ চুইচটো অন কৰি দিম আৰু মোৰ ব্লেণ্ডাৰডালৰ স্পীডটো হৈছে 5 সেইকাৰণে মই এতিয়া মিডিয়াম স্পীডত বিট কৰিম মানে 3 নম্বৰমানত ৰাখিম আৰু এতিয়া এনেকৈ 0.5 মিনিটমান বিট কৰি ল'ম যাতে চেনিখিনি ভালদৰে মিলি যায় বহুত বেছি এতিয়া ফেটিব নালাগে এয়া মোৰ মিক্স কৰি লোৱা হৈ গ'ল চেনিখিনি এতিয়া ইয়াতে মই ৰিফাইন তেলখিনি যোগ কৰিম দেখিছে একেটা কাপেৰে মই 0.5 কাপতকৈ অলপ কম ৰিফাইন তেল দিছোঁ মানে 1 কাপৰ 1/4 অংশ বহুত বেছি তেল নিদিব আইচিং কেকৰ স্পঞ্জ বনাওঁতে এতিয়া ইয়াতে তেলখিনি যোগ কৰি দিলোঁ আৰু লগতে ভেনিলা এচেঞ্চ অকণমানো দি দিছোঁ এয়া সৰু চামুচেৰে 1 চামুচ এতিয়া ব্লেণ্ডাৰ চুইচটো অন কৰি এনেকৈ বিট কৰি লৈছোঁ অকণমান সময় এইখিনি মিক্স কৰি ল'লেই হৈ যাব বেছি দেৰি আমি মিলাব নালাগে মাত্ৰ কণীকেইটা ফেটোতেহে অকণমান সময় লাগে এয়া ভালদৰে মিক্স কৰি লোৱা হৈ গ'ল এতিয়া দেখিছেনে বেটাৰখিনিত কিছুমান বাবলছ দেখিবলৈ পাইছে মানে আমাৰ কেকটো বহুত স্পঞ্জি হ'ব এতিয়া ইয়াতে শুকান সামগ্ৰীখিনি যোগ কৰিম তাৰ কাৰণে মই চেকনি এখন পাতি লৈছোঁ তাতে একেটা সাখুৱা কাপৰ জোখেৰে 1 কাপ আৰু লগতে ডাঙৰ চামুচেৰে 3 চামুচ ময়দা দিছোঁ মানে 1 কাপতকৈ অকণমান বেছি আছে গ্ৰামত চালে 100 গ্ৰাম মই ময়দা ব্যৱহাৰ কৰিছোঁ এতিয়া ইয়াতে মই বেকিং পাউডাৰ যোগ কৰিম আৰু বেকিং পাউডাৰখিনি দিবৰ কাৰণে আপোনালোকে যিখন টি স্পুন সেইখন ল'ব ইয়াতকৈ ডাঙৰখন নল'ব বেছিকৈ বেকিং দি দিলেও কেকটো কিন্তু ভাল নহ'ব বেছিকৈ ফুলিব বুলি আপোনালোকে বেছিকৈ বেকিং বা চ'দা দি নিদিব এয়া চাওক এনেদৰে ফ্লেটকৈ দিব বেকিং পাউডাৰ দেখিলে মই সৰু চামুচখনেৰে 1 চামুচ দিলোঁ মানে 1 টি স্পুন বেকিং দিলোঁ আৰু মই বেকিং চ'দা ব্যৱহাৰ নকৰোঁ আপোনালোকে যদি ইচ্ছা কৰে ইমানখিনি পৰিমাণত দিব পাৰে এতিয়া মই এয়া অকণমান নিমখ দি দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে এতিয়া গোটেইখিনি ভালদৰে চালি ল'ম আৰু এখন চেপেটা হেতাৰ সহায়েৰে এনেদৰে লাহে লাহে মিলাই ল'ব একেটা ডাইৰেকশ্যনতে ৰেচিপিটোত ব্যৱহাৰ কৰা সামগ্ৰীখিনি মই ডেছক্ৰিপশ্যন বক্সতে দি থ'ম আপোনালোকে তাতো চাব পাৰিব এতিয়া ইয়াতে মই অকণমান পানী যোগ কৰিছোঁ পানীৰ ঠাইত আপোনালোকে গাখীৰো দিব পাৰিব এয়া মই ডাঙৰ চামুচেৰে 2 চামুচমান দি ল'লোঁ আৰু এনেদৰে মিলাই লৈছোঁ
যদি প্ৰয়োজন হয় আৰু অকণমান দিব লাগিব। কেকৰ বেটাৰখিনি এনেধৰণৰ হ'ব লাগিব, চাওক ওপৰৰ পৰা দি দিলে ইজিলি পৰিব লাগিব, ইয়াতকৈ বেছি ডাঠ নকৰিব। আৰু পানী মোৰ ইয়াত প্ৰায় ডাঙৰ চামুচেৰে 4 চামুচমান লাগিলে, গতিকে আপোনালোকে চাই ল'ব অলপ অলপকৈ দি পেলাই এনেদৰে ভালদৰে মিলাই ল'ব। এইখিনি ভালকৈ মিলাই লোৱা হৈ গ'ল, যাতে অকণো গোটা গোটা নাথাকে সেইটো মন কৰিব। এতিয়া একেবাৰে শেষত সৰু চামুচেৰে 1 চামুচ হোৱাইট ভিনেগাৰ দিছোঁ। এনেদৰে একেবাৰে শেষত অকণমান ভিনেগাৰ যোগ কৰি দিব, তেতিয়া কেকটো বহুত বেছি কোমল হয়। আৰু ভিনেগাৰ দিয়াৰ পিছত একেবাৰে লাহে লাহে মিলাব, নহ'লে কিন্তু কেকৰ ওপৰভাগ টান হৈ যাব। এইদৰে অকণমান মিলাই দিলে হৈ যাব লাহে লাহে একেটা ডাইৰেকশ্যনতে। আৰু ভিনেগাৰ যোগ কৰাৰ পিছত বেছি সময় থৈও নিদিব, এনেদৰে মিলাই লোৱাৰ পিছত লগে লগে আগতে ৰেডি কৰি ৰখা কেক টিনটোত কেকৰ বেটাৰখিনি ঢালি দিব। আৰু এটা কথা, এইটো কেক এতিয়া 1/2 কেজি নহয়, যেতিয়া আমি আইচিং কৰিম আইচিং কৰাৰ পিছতহে কেকটো 1/2 কেজি হ'বগৈ, আৰু বেটাৰখিনি 300-350 গ্ৰামমানৰ ভিতৰত হ'ব লাগে। এইখিনি 345 গ্ৰাম হৈছে, মানে জোখতে হ'বগৈ আমাৰ কেকটো। মই এবাৰ জুখি চালোঁ, এয়া বেটাৰখিনি দিয়াৰ পিছত 3 বাৰমান এনেদৰে থপথপাই দিব যাতে ভিতৰত থকা এয়াৰ বাবলছখিনি ওলাই আহে, নহ'লে কিন্তু ভিতৰটো ফুটা ফুটা থকা নিচিনা হৈ যায় যদি এয়াৰ সোমাই থাকে। কেকৰ মিশ্ৰণখিনি ফেটি থাকোঁতে মই আনফালে গেছত প্ৰেছাৰ কুকাৰ এটাত ষ্টেণ্ড এডাল পাতি ঢাকনি লগাই 10 মিনিটৰ কাৰণে মিডিয়াম ফ্লেমত গৰম হ'বলৈ দিছিলোঁ। এতিয়া সাৱধানে কেকৰ বাতিটো বহুৱাই দিলোঁ আৰু ঢাকনিখনো লগাই দিছোঁ। গেছৰ ফ্লেমটো একেবাৰে কমাই দিলোঁ, কম জুইতে কেকটো সিজিবলৈ দিম। আৰু কেকটো হওঁতে প্ৰায় 35-40 মিনিটমান সময় লাগিব। মই এবাৰ 30 মিনিটমানৰ পিছত চেক কৰিছিলোঁ, তেতিয়া কেকটো হোৱা নাছিলে। এতিয়া মই 35 মিনিটৰ পিছত চেক কৰিছোঁ, এইবাৰ কেকটো হৈছে যেনে লাগিছে, তথাপিও চেক কৰি চাইছোঁ। এনেদৰে মাজত টুথপিক এডাল সুমুৱাই চাব, যদি কেঁচা বেটাৰ লাগি নাহে তেতিয়াহ'লে গম পাব যে কেকটো ধুনীয়াকৈ সিজিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু কেকটো সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম। আৰু ঠাণ্ডা হ'বলৈ দিওঁতে ওপৰত এনেদৰে কাপোৰ এখন দি থ'ব, তেতিয়া কেকটো ড্ৰাই হৈ নাযায়। এয়া আমাৰ কেকটো ধুনীয়াকৈ ঠাণ্ডা হ'ল, আৰু ঠাণ্ডা হোৱাৰ পিছত মই এতিয়া আপোনালোকক উলিয়াই দেখুৱাইছোঁ। এতিয়া মই ছুৰী এখনেৰে এনেকৈ কাকটো অকণমান এৰুৱাই লৈছোঁ যাতে কেকটো সহজতে ওলাই আহে, আৰু প্লেট এখনলৈ উলিয়াই লৈছোঁ, ওপৰৰ কাগজখিলাও আঁতৰাই দিছোঁ। কেকটো বহুত বেছি কোমল হৈছিলে, আপোনালোকক মই ভিতৰৰ টেক্সাৰটো দেখুৱাম, তেতিয়া আপোনালোকে নিজেই গম পাব। আৰু আইচিং কৰাৰ আগত আপোনালোকে কাষৰ যিখিনি অকণমান ৰঙচুৱা নিচিনা দেখিছে সেইখিনি ছুৰীখনেৰে অকণমান কাটি ল'ব পাৰে, বা নাকাটিলেও হয় কাৰণ এইখিনিতো হাৰ্ড হোৱা নাই, দেখিছে কিমান ছফ্ট হৈছে। আইচিং কেক এটা বনাওঁতে স্পঞ্জটো বনোৱাটো বহুত গুৰুত্বপূৰ্ণ, যদি স্পঞ্জটোৱে ভাল নহয় তেতিয়াহ'লে কেকটো খাবলৈও টেষ্টি নহ'ব। গতিকে এনেধৰণৰ ছফ্ট হ'ব লাগে যাতে মুখত দিলে পমি যোৱা নিচিনা হৈ যায়। এয়া দেখিছেনে কিমান কোমল হৈছে। এতিয়া মই স্পঞ্জটো এনেদৰে 2টা ভাগ কৰি ল'ম, আপোনালোকে ইচ্ছা কৰিলে 3টা ভাগো কৰিব পাৰে। এয়া আমাৰ কেকৰ ভিতৰখিনি আপোনালোকক দেখুৱাই দিছোঁ, এয়া চাওক টেক্সাৰটো দেখিছাকৈ ধৰিবই পাৰিছে কিমান স্পঞ্জি হৈছে, এনেধৰণৰ জালি জালি হ'ব লাগে। গতিকে আপোনালোকৰ যদি আইচিং কেকৰ স্পঞ্জটো বনোৱাৰ ক্ষেত্ৰত অকণমান অসুবিধা হয় বা হাৰ্ড হয় তেতিয়াহ'লে এই ৰেচিপিটো ফ'ল' কৰি বনাই চাব, নিশ্চয় বহুত ভাল পাব। আজি মই কেক আইচিং কৰাখিনি নেদেখুৱাওঁ যিহেতু কেইবাটাও দিয়া হ'ল ভেনিলা আইচিং কেকৰ ৰেচিপি, গতিকে আজি মই অকল স্পঞ্জ বনোৱাটো দেখুৱালোঁ, আশা কৰিছোঁ আপোনালোকে ভাল পালে। এতিয়া আহকচোন মই ডিজাইনটোনো কি দিছোঁ তাকে চাই লওঁ। এয়া চাওক মই কেকটো আইচিং কৰি ল'লোঁ, 2 দিনমানৰ আগতে মই এটা পিংক কালাৰৰ হাৰ্ট শ্বেপৰ কেক দিছিলোঁ যে সেইটো নিচিনা একেই হয়, মই মাত্ৰ আজি পিংক কালাৰত অকণমান অৰেঞ্জ কালাৰো মিক্স কৰি দিছোঁ, সেইকাৰণে কালাৰটো এনেকুৱা ধৰণৰ হৈছে, মানে পিংক কালাৰ বেছিকৈ দিছোঁ আৰু লগতে অৰেঞ্জ কালাৰ অকণমান দিছোঁ। খুব ধুনীয়া এটা কালাৰ আহিছিলে, ভিডিঅ'ত কেনেকুৱা লাগিছে নাজানো, এনেই বহুত মৰম লগা এটা কালাৰ হৈছিলে, আপোনালোকেও এইদৰে বনাই চাবচোন। আজি কেকটোৰ ডিজাইনটো একেবাৰে সহজ হয় সেইকাৰণে মই আপোনালোকক দেখুৱাই দিলোঁ, কাৰণ যিসকল নতুন কেক বনোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ সুবিধা হ'ব। এয়া চাওক একেটা নজলেই মই ওপৰখিনিত প্ৰথমতে এটা ডিজাইন দি লৈছোঁ, তাৰপিছতে তলতো দিম, আপোনালোকে চাই থাকক তেতিয়াই বুজি পাব।
এতিয়া মই ইয়াৰ অলপ সুগাৰ বল লৈছোঁ আৰু সুগাৰ বলখিনি এনেদৰে কেকটোৰ ওপৰত দি দিম, তেতিয়া দেখিবলৈ আৰু বেছি ধুনীয়া লাগিব। এয়া মোৰ কেকটো সম্পূৰ্ণৰূপে আইচিং কৰি লোৱা, লগতে ডেকৰেশ্যন কৰি লোৱাও হৈ গ'ল। কেকটো আইচিং কৰি লোৱা হোৱাৰ পিছত 4-5 ঘণ্টামানৰ কাৰণে হ'লেও ফ্ৰিজত থৈ দিব, ভালকৈ ছেট হ'বৰ কাৰণে, তাৰপিছতহে কাটিব। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, যদি ভাল লাগিছে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব, আৰু চেনেলটো যিসকলে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।